নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৱে ভাল। আৰু আজি যিটো খবৰ দিব লৈছোঁ আপোনালোকৰ, নিশ্চয় সকলোৰে খবৰ আৰু ভাল হ'ব। আজি দিনটোত বিশেষকৈ এটা গুড নিউজ বুলি ক'ব লাগিব, বিগ ব্ৰেকিং নিউজ। আৰু এই নিউজটো আপোনালোকে ইতিমধ্যে নিশ্চয় কিছু হ'লেও গম পাবলৈ সক্ষম হৈছে। তথাপিতো আপোনালোকে যদিও এই খবৰটো শুনিছে, মই আপোনালোকক এই খবৰটোৰ ক্ষেত্ৰত কেইটামান দিশৰ কথা ক'ম, অতি গুৰুত্বপূৰ্ণ দিশ। আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাব আৰু এই গুৰুত্বপূৰ্ণ কথাকেইটা আপোনালোকেও অনুভৱ কৰিব যে ৰিভলিউশ্যনৰ সন্দৰ্ভত আজি এটা নতুন আপডেট হয়তো আপোনালোকে সকলোৱে গম পাইছে। আৰু এই আপডেটটো হৈছে যে যোৱা সময়ছোৱাত অসম টেটৰ যি ৰিজাল্ট দিয়া হৈছিল অফিচিয়েল ৱেবছাইটত, সেই ৰিজাল্টটো নাইকিয়া হৈছে। নতুনকৈ অফিচিয়েল ৱেবছাইটৰ সেই অপশ্যনটোত যদি আমি ক্লিক কৰোঁ, তাত আপুনি সেই ৰিজাল্টৰ আগৰ যিবিলাক তথ্য আছিলে সেই সকলোবিলাক ৰিমুভ কৰা হৈছে অফিচিয়েলি। হয়তো এইটোৱে বুজাইছে যে তাত নতুনকৈ ৰিভলিউশ্যনৰ ৰিজাল্ট দিয়াৰ পিছত নতুন ৰিজাল্ট তাত আপলোড হ'ব আৰু সেইবাবেই হয়তো অফিচে সেইসমূহ ৰিমুভ কৰি নতুনকৈ ৰিজাল্ট দিয়াৰ কথা ভাবি সেইসমূহ হয়তো ৰিমুভ কৰিছে। মই আপোনালোকক পোনপটীয়াভাৱে দেখুৱাব বিচাৰিম, তাৰপিছতে মই সেই গুৰুত্বপূৰ্ণ দিশকেইটা আপোনালোকৰ লগত আলোচনা কৰিম, আপোনালোকে অনুভৱ কৰিব। এতিয়া আহক আমি অফিচিয়েল লিংকটোত আমি ক্লিক কৰি চাওঁ কি হয়। হয়, আপোনালোকে দেখিছে ছেবাত যদি ক্লিক কৰি দিওঁ তেতিয়াহ'লে আপোনালোকে এই অফিচিয়েল ৱেবছাইটৰ এইটো যিটো অসম টেটৰ ৰিজাল্ট ওলাইছিল এই ৰিজাল্টত যদি ক্লিক কৰি দিওঁ আপোনালোকে দেখিব এনেদৰে। এয়া নিশ্চয় দেখিছে আপোনালোকে যে লয়াৰ প্ৰাইমাৰী এল পি স্ক'ৰ কাৰ্ড, আপাৰ প্ৰাইমাৰী ইউ পি স্ক'ৰ কাৰ্ড, অৰ্থাৎ লয়াৰ প্ৰাইমাৰীত যদি ক্লিক কৰি দিওঁ তেনেহ'লে এইটো নট ফাউণ্ড দেখাইছে। আপোনালোকে দেখিছে আপাৰ প্ৰাইমাৰীটো ঠিক তেনেকৈ দেখুৱাব, নট ফাউণ্ড। তাৰ মানে এইটো ৰিমুভ কৰা হৈছে অফিচিয়েলি আৰু নতুনকৈ ইয়াতে ৰিভলিউশ্যনৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু সেইবাবে এইটো ডিলিট কৰি দিয়া হৈছে। কিন্তু ইয়াতে কেইটামান অতি গুৰুত্বপূৰ্ণ কথা সোমাই আছে, মই আপোনালোকক জনাব বিচাৰিছোঁ যে যদিহে অসম টেটৰ এই ৰিভলিউশ্যনৰ সন্দৰ্ভত নতুনকৈ ৰিজাল্ট ঘোষণা কৰা হয় তেনেহ'লে যিসকলে উত্তীৰ্ণ হৈছে এই উত্তীৰ্ণসকলৰো নতুনকৈ নম্বৰ ইয়াতে অহাৰ চান্স আছে নেকি বাৰু? যিহেতুকে ছেবাই জনাইছিল যে উত্তীৰ্ণসকলে ৰিভলিউশ্যনৰ নম্বৰ নাপায়, যিসকলে অনুতীৰ্ণ হৈছিলে তেওঁলোককহে ৰিভলিউশ্যনৰ নম্বৰ দিয়া হ'ব। তেনেহ'লে এইটো ক্ষেত্ৰত এইটো কথা আমি সঁচাকৈ ভাবিবলগীয়া। আমি ইয়াৰ পৰা নিশ্চয় এইটো জানিব পাৰিছোঁ যে ৰিভলিউশ্যন হ'লে অকল অনুতীৰ্ণসকলৰ নহয় উত্তীৰ্ণসকলৰো হোৱাৰ যথেষ্ট চান্স আছে। নহ'লে আগৰ যিখিনি স্ক'ৰ কাৰ্ড বা আগৰ যিখিনি অসম টেটৰ ৰিজাল্টৰ তথ্য সেইখিনি ছেবাই নিশ্চয় ডিলিট নকৰিলেহেঁতেন। এতিয়া এইটো কথাৰ পৰা এইটো স্পষ্ট যে উত্তীৰ্ণ আৰু অনুতীৰ্ণ সকলোৱে নম্বৰ এই ৰিভলিউশ্যনৰ জৰিয়তে পাবলৈ সক্ষম হ'ব। কিন্তু ইয়াতে আৰু দুটামান প্ৰশ্ন মোৰ মনত উদয় হৈছে, হয়তো বহুতে আপোনালোকেও ভাবিছে যে উত্তীৰ্ণসকলৰ যেতিয়া ৰিভলিউশ্যনৰ প্ৰচেছৰ জৰিয়তে নম্বৰ পাবলৈ সক্ষম হ'ব তেতিয়া উত্তীৰ্ণসকলৰ কিবা পাছ ফেলৰ কথা আহিব পাৰে নেকি বাৰু? যে যিখিনি ভুল প্ৰশ্ন উত্তৰখিনি শুদ্ধ ৰূপত যেতিয়া এক্সপাৰ্ট কমিটিৰ ফালৰ পৰা জনাই দিয়া হৈছিল আৰু তেওঁলোকৰ সেই ভুলখিনি কাটি শুদ্ধ ৰূপত যেতিয়া আনি অনুতীৰ্ণসকলক ৰিভলিউশ্যনৰ সেই ভুল প্ৰশ্নকেইটা নম্বৰকেইটা দিয়া হ'ব, তেতিয়া উত্তীৰ্ণসকলকো সেই নম্বৰখিনি যেতিয়া দিয়া যাব, এনেকুৱা প্ৰশ্ন হৈছে নেকি বাৰু যে উত্তীৰ্ণসকলে সেই ভুল প্ৰশ্নকেইটাৰ বাবদ নম্বৰ পাইছিল সেইবাবে তেওঁলোকে উত্তীৰ্ণ হৈছিল? আৰু যদি এতিয়া শুদ্ধ ৰূপত তেওঁলোকক ৰিভলিউশ্যনৰ নম্বৰ দিয়া হয় বা এক্সপাৰ্ট কমিটিয়ে যিকেইটা ভুল বুলি দেখুৱাই দিছিলে সেই ভুলখিনিৰ ঠাইত যদি শুদ্ধ প্ৰশ্ন উত্তৰ অনা হয় তেতিয়াহ'লে উত্তীৰ্ণসকলে লিখি যদি নম্বৰটো পাইছিল তেওঁলোকৰ সেই নম্বৰটো কি হ'ব? তেওঁলোকৰ সেই নম্বৰটো মচ খাব নে নতুনকৈ ৰিভলিউশ্যনৰ নম্বৰ তেওঁলোকৰ যোগ হ'ব? মই এই কথাটো আচলতে বুজিব পৰা নাই, আশা কৰোঁ আপোনালোকৰো বহুতৰে চাগে এই প্ৰশ্নটো মনত উদয় হৈ আছে। বন্ধুসকল, আপোনালোকে ভুল নুবুজিব, তাৰমানে মই এইটো বিচৰা নাই যে উত্তীৰ্ণসকলক নম্বৰ দিব নালাগে বুলি মই বিচৰা নাই বা উত্তীৰ্ণসকলে নম্বৰ পাব নালাগে বুলিও মই নকওঁ। উত্তীৰ্ণ অনুতীৰ্ণ সকলোৱে নম্বৰ পাওক, সকলোৱে ন্যায় পাওক। কিন্তু মোৰ মনত সেই উদয় হৈ থকা প্ৰশ্নটো ভাবিছোঁ বহুতৰে মনতো হয়তো উদয় হৈ আছে, সেই কনফিউজনখিনি দূৰ কৰাৰ উদ্দেশ্যেহে মই এই কথাখিনি ইয়াত আলোচনা কৰিছোঁ যে উত্তীৰ্ণসকলক যেতিয়া ৰিভলিউশ্যনৰ নম্বৰটো দিয়া হ'ব তেতিয়া তেওঁলোকৰ কিবা ৰিজাল্টৰ
খেলি মেলি হ'ব পাৰে নেকি বা তেওঁলোকৰ ৰিজাল্টত কিবা পুনৰ পাছ কৰাত বাধা আহিব পাৰে নেকি? বন্ধুসকল, আশা কৰোঁ এইটো আপোনালোকেও সেইখিনি ক্লিয়াৰ হ'ব বা আপোনালোকেও নিশ্চয় ভাবি আছে যে এনেকুৱা কিবা হ'ব পাৰে নেকি। বাকী যিয়ে নহওক, পৰৱৰ্তী সময়ত আমি নিশ্চয় গম পাম উত্তীৰ্ণ অনুত্তীৰ্ণক ৰিভালুচনৰ নম্বৰটো কেনেকৈ দিয়া হয় আৰু কিদৰে পুনৰ স্ক'ৰ কাৰ্ড ইয়াতে আপলোড কৰা হয় অফিচিয়েল ৱেবছাইটত, আমি নিশ্চয় সবিশেষ জানিব পাৰিম। আৰু কিছু হয়তো অপেক্ষা কৰিব লাগিব, আমি ৰিভালুচন ৰিজাল্ট অতি সোনকালেই দিয়া হ'ব আৰু যিসকলে ৰিভালুচনৰ পৰা নম্বৰ পাব তেওঁলোকক হয়তো পুনৰ আবেদন কৰাৰ সুযোগ নিশ্চয় দিয়া হ'ব। আৰু সুযোগ নিদিলেও হয়তো অফিচে কিবা এটা অপশ্যন ৰাখিব তেওঁলোকক সেই ৰিভালুচনৰ নম্বৰটো যোগ কৰি দিয়াৰ উদ্দেশ্যে। তেনেহ'লে বন্ধুসকল, আশা কৰোঁ আপোনালোকে এই ভাল খবৰটো পালে আৰু মই আপোনালোকৰ প্ৰতি শুভেচ্ছা জনাইছোঁ সকলোৰে সহযোগত, সকলোৰে ছাপোৰ্টত এই ৰিভালুচনৰ ৰিজাল্ট পুনৰ ঘোষণা হ'ব। আটাইলৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ। যিসকলে অলপ অলপ মাৰ্কছৰ কাৰণে পৰীক্ষা বেয়া কৰিছিল, আপোনালোকৰ পৰীক্ষা ভাল হওক আৰু এটা চাকৰি পোৱাৰ ক্ষেত্ৰত আপোনালোকে নতুন খোজ পেলাওক। ধন্যবাদ।